আদিন যুগৰ দৰে পানী সংগ্ৰহ কৰা এখন বিশেষ গাঁও আমি এই মুহূৰ্তত উপস্থিত আছো দক্ষিণ হামৰা মানকাছৰ জিলাৰ ধানুৱা গাঁও পঞ্চায়তৰ শেৰাৱাৰী গাঁও যি গাঁৱত আজিৰ দিনত গাঁৱৰ ৰাইজে মেঘালয়ৰ যি ধনৰ পৰা নিগৰি হোৱা পানী সেই পানীৰে যে নিৰ্ভৰ পৰিলক্ষিত হৈছে আমি ইয়াৰ সামগ্ৰিক দৃশ্য দেখিবলৈ যত্ন কৰিম যে আচলতে কেনেদৰে এই শেৱাৰাগুৰি অঞ্চলৰ গাঁৱৰ ৰাইজে যে এটোমল পানীৰ কাৰণে হাহাকাৰ কৰি থাকে আচলতে যে যি অসম মেঘালয় সীমান্তৱৰ্তী অঞ্চল যি শেৱাৰাগুৰি যি মেঘালয় ঝৰ্ণাৰ পৰা নিগৰি হোৱা পানী সেই পানীৰে পানী গাঁতত জমা হোৱাৰ ফলত সিহঁতে পানী চেকি চেকি সেই যে লৈ সেই পানী খাই জীৱন নিৰ্বাহ কৰি আছে আচলতে দৈনন্দিন জীৱনত মানুহে প্ৰতিটা কামতে পানী লাগে কিন্তু সেই পানীৰ কাৰণে এই এইখন বিশেষ গাঁৱত হাহাকাৰ অৱস্থা দেখা পৰিলক্ষিত হৈছে তো ইয়াত আমি সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ যে আচলতে কেনেদৰে গাঁত খান্দি তাৰ পৰা পানী চেকি চেকি লৈ সেই পানী খাই জীৱন নিৰ্বাহ কৰি আছে তো আমাৰ এতিয়া ইয়াতে স্থানীয় মানে গয়া ৰাইজ আছে তেখেতৰ পৰা জানিবলৈ যত্ন কৰিম যে আচলতে কেনেকুৱা ধৰণৰ কষ্ট কৰি আছে হয় বাইদেউ কি ক'ব আচলতে কেনেকুৱা ধৰণৰ সমস্যা ঘটি আছে পানীৰ কাৰণে বহুত সমস্যাত আমি ভুগি আছোঁ এটোপাল পানীৰ কাৰণে বহুত কষ্ট কৰিব লগা হয় মানে ঝৰ্ণাৰ ওচৰত আমি গাঁত খান্দি পানী ওলাই তাৰপিছত আমি তাৰ পৰা পানী সংগ্ৰহ কৰি আমি পানী ব্যৱহাৰ কৰোঁ আপোনাৰ গাঁৱত জলজীৱন মিছন এখন আছে আহি পোৱা নাই আহি পোৱা নাই কি ক'ব আচলতে সেয়ে আমি ক'ব বিচাৰিছোঁ যাতে অতি সোনকালে জলজীৱন আঁচনিখন মানে ইয়াত হয় আৰু আমি যাতে বিশুদ্ধ পানী সংগ্ৰহ কৰি খাব পাৰোঁ ব্যৱহাৰ কৰিব পাৰোঁ এই ক'ব বিচাৰিছোঁ আচলতে মানে এইবাৰ পানী আপোনাৰ খাই আছে নেকি হয় আমি খাওঁ এইটো পানী খাওঁ মই কিমান মানুহ আছে এখন গাঁৱত 71 হৈ যাচ্ছে আমাৰ ইয়াত 71 হৈ যাচ্ছে প্ৰতিখন মানুহে এইখন এনেকৈ পানী খাওঁ হয় খাই খাই আমি এনেকুৱা মানে গাঁত খান্দি পানী বোলে খাওঁ আমি গা ধোৱাৰ কাৰণে এইটো পানী আমি ব্যৱহাৰ কৰোঁ এই গোৱাৰে জানিব দিলে যে আচলতে যে এটোপাল পানীৰ কাৰণে কেনেদৰে হাহাকাৰ অৱস্থা আছে কিন্তু চৰকাৰে যে ইমান দিনে শ্লোগান মাৰি থকা যে আচলতে ঘৰ ঘৰ জল যে জলজীৱন মিছন সেই মিছন আজিলৈকে এইখন গাঁৱত ঢুকি পোৱা নাই গোৱাৰে দাবী জনাইছে যে চৰকাৰে যাতে অতি সোনকালে এইখন গাঁৱত যে জলজীৱন মিছন আছে সেই মিছনৰ জৰিয়তে পানী যোগান ব্যৱস্থা কৰি দিয়ে এই মুহূৰ্তত মই শেৱাৰাগুৰিৰ পৰা মকিবুৰ ৰহমান ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা